নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আত্মসহায়ক গোটৰ মহিলাসকলে 10,000 টকা লাভ কৰিবৰ বাবে কি কি নিয়ম পালন কৰিব লাগিব, লগতে তেখেতসকলে প্ৰপত্ৰ কেতিয়াৰ পৰা পাব আৰু তেখেতসকলে প্ৰজেক্টটোৰ বাবে কেনেকৈ প্লেন প্ৰস্তুত কৰিব। মানে তেখেতসকলে যিটো ব্যৱসায় আৰম্ভ কৰিব সেই ব্যৱসায়ৰ বাবে যিহেতু এটা প্লেন বা এখন আঁচনি তেখেতসকলে প্ৰস্তুত কৰি সেইখন জমা দিব লাগিব। এতিয়া এই আঁচনিখন তেখেতসকলে প্ৰস্তুত কৰিব নে চৰকাৰৰ ফালৰ পৰা দিব, সেই সম্পৰ্কতো আপোনালোকে সবিশেষ তথ্যখিনি জানিব পাৰিব। আজিৰ সংবাদমেলৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আত্মসহায়ক গোটৰ সদস্যসকলে পাব লগা এই 10,000 টকাৰ সম্পৰ্কত সবিশেষ তথ্যখিনি আলোচনা কৰিছে। তাৰ লগতে কোন তাৰিখৰ পৰা প্ৰপত্ৰ দিয়া হ'ব আৰু প্ৰপত্ৰসমূহ কেনেকৈ পাব মহিলাসকলে সেই কথাও তেখেতে কৈছে। তেখেতৰ বক্তব্যৰ পৰাই সম্পূৰ্ণ তথ্যখিনি আপোনালোকে জানিব পাৰিব। শুনকচোন তেখেতৰ বক্তব্যখিনি। 10,000 টকা চৰকাৰৰ পৰা পাব। দ্বিতীয় বছৰত আমি তেওঁলোকক বেংকৰ পৰা 12,500 টকা লোন লোৱাই দিম আৰু চৰকাৰে তেওঁলোকক 12,500 টকা আকৌ দিব। তাৰমানে টোটেল 25,000। প্ৰথম বছৰ চৰকাৰে 10,000 দিব, দ্বিতীয় বছৰ বেংকে 12,500 দিব আৰু চৰকাৰে 12,500 দিব। বেংকৰটো ঘূৰাই দিব লাগিব, চৰকাৰটো ঘূৰাই দিব নালাগে। So total 35,000 rupees মহিলাসকলৰ হাতত পৰিব over a period of 3 years। কাৰণ প্ৰথম 10,000 টকা খৰচ কৰি সকলোৱে হয়তো বেংকলৈকে একেবাৰতে যাব নোৱাৰিব। বহুতৰ 10,000 টকাটো মিছ ইউটিলাইজো হ'ব পাৰে। প্ৰথমটোত আমি চেকিং নকৰোঁ, ডাইৰেক্টলি আমি দি দিম। দ্বিতীয়টো দিয়াৰ আগতে আমি ডেফিনেটলি চেকিং কৰিম। প্ৰথমটো পপুলেশ্যন নৰ্মছটো যে মোৰ ফেমিলি জেনেৰেল OBC 3টা, ST SC টি গাৰ্ডেন মৰাণ মটক 4টা লগে লগে আমি দি দিম আৰু তাত আমি সোধা পোছা কৰি নাথাকোঁ। কিন্তু দ্বিতীয়বাৰ দিয়াৰ আগতে আমি সুধিম যে প্ৰথমবাৰৰ টকাটো ভাল কৰি খৰচ কৰিলে নে নাই। সাধাৰণতে চৰকাৰৰ প্ৰপত্ৰসমূহ দিওঁতেও মানুহে 150-200 টকা লৈ লয়। ইয়াৰ এখন প্ৰপত্ৰ হ'ব, দুৰ্নীতি হয়, প্ৰথম দিনা প্ৰপত্ৰ নিদিব। সেইকাৰণে আমি এটা ডেট দিম, যেনেকে 18 তাৰিখে আমি উজনি অসমৰ প্ৰত্যেক পঞ্চায়তত ফৰ্মখন দিম। তাৰমানে 18 ল'ব লাগিব, 19 আৰু নাপায়। ফিল আপ কৰাৰ কাৰণে আমি আৰু এমাহ সময় দিম, কিন্তু প্ৰপত্ৰখন যিটো ডেট আমি দিওঁ সেই ডেটটোতে কালেক্ট কৰিব লাগিব। আৰম্ভ 18 ল'ব লাগিব প্ৰপত্ৰখন এদিনেই, কাৰণ গাঁৱতে দিম প্ৰপত্ৰখন, নিজৰ পঞ্চায়ততে দিম। 18 দিম, 19 নিদিওঁ আৰু। এতিয়া স্কিমটোতো আৰম্ভ হ'ব ফিল আপ কৰাৰ পিছত। তেওঁলোকে একমাহ ফিল আপ কৰিব, তাৰপিছত পৰীক্ষা কৰিব। স্কিমটো আৰম্ভ কৰোঁতে 2 মাহ 3 মাহ 4 মাহ সময় লাগিব। যিটো প্ৰচেছ এটাটো পালন কৰিব লাগিব, কাৰণ তেওঁলোকে যি ফৰ্মত লিখি দিয়ে এইখিনিতো আমি ভেৰিফাই কৰিব লাগিব, বাচ্চা আছে নাই, ইটো সিটো। কিন্তু আজিৰ পৰা স্কিমটো আৰম্ভ হৈ গ'ল আৰু যেতিয়া প্ৰেছত মই ঘোষণা কৰিলোঁ, আজি কেবিনেটতো হৈ গ'ল। 18 তাৰিখে কোনোবা এটা জেগাত দিব, 19 কোনোবা এটা জেগাত দিব। টোটেল 18 পৰা 25ৰ ভিতৰত চবেই ফৰ্ম পাই। এই জানুৱাৰী আমি এটা ধৰক টেন্টেটিভলি ঠিক কৰিছো, এনেকৈ মই এটা এক্সাম্পল দিছো যে 18 তাৰিখে আমি ধৰি ললো তিনচুকীয়া, ডিব্ৰুগড়, যোৰহাট, চৰাইদেউ, শিৱসাগৰ দিলো এক্সাম্পল। 5,33,000 মহিলাই সিদিনাখন ফৰ্ম কালেক্ট কৰিব। 19 আমি মাজুলী, লখিমপুৰ, ধেমাজি, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ দিলো। সিদিনাখন 6 লাখ মহিলাই ফৰ্ম কালেক্ট কৰিব, কাৰণ আমিতো মেম্বাৰ কিমান আছে জানোৱেই। 20ত শোণিতপুৰ, দৰং, নগাঁও, কাৰ্বি আলং, ৱেষ্ট কাৰ্বি আলং, ডিমা হাছাও, গোলাঘাট, বিশ্বনাথ, হোজাই আমি দিলো। সিদিনাখন 10 লাখে যোগাযোগ ল'ব। আৰু 21ত কামৰূপ, কামৰূপ মেট্ৰ, নলবাৰী, বৰপেটা, মৰিগাঁও, গোৱালপাৰা, বজালি 8 লাখে ল'ব। আৰু লাষ্টৰ দিনাখন ধুবুৰী, বঙাইগাঁও, চাউথ চালমাৰা, চিৰাং, কোকৰাঝাৰ, ওদালগুৰি, বাস্কা 9 লাখে ল'ব। তাৰমানে
কিন্তু ফৰ্মখন নিজৰ গাঁৱৰ পঞ্চায়ততে ল'ব, ক'তো ডিচি অফিচত আহিব নালাগে, ক'তো আহিব নালাগে, ব্লকত আহিব নালাগে। পিছত আমি এনেকে এটা দিন দি দিম যে অমুক তাৰিখে চব ৰিটাৰ্ণ কৰিব লাগিব ফৰ্ম। আমি 1 মাহ নহলে 45 ডেজ দিম, আমি একেলগে ফৰ্মখিনি লৈ ল'ম আৰু ফৰ্ম কেনেকে ফিল আপ কৰিব লাগে, স্কিমটো কি, ইয়াৰ ওপৰত গাঁৱত উইদিন দিছ 1 মান্থ আমি ট্ৰেইনিঙো কৰিম। 18 জানুৱাৰীৰ পৰা 18 ফেব্ৰুৱাৰীলৈকে বা 20 জানুৱাৰীৰ পৰা 20 ফেব্ৰুৱাৰীলৈকে গাঁৱত ট্ৰেইনিং হ'ব, ৱৰ্কশ্বপ হ'ব, মহিলাসকলক আমি এই কথাখিনি ক'ম। ইয়াৰ ভিতৰত আৰু এটা সৰু কণ্ডিশ্যন থাকিব যে অমৃত বৃক্ষ আন্দোলনৰ সময়ত লগোৱা গছ পুলি দুটা ডাঙৰ হৈছে নে নাই। যদি কাৰোবাৰ পুলি মৰি গৈছে তেওঁ পইচা নাপাব, কাৰণ আমি এইটো কণ্ডিশ্যনতে দুডাল গছ ৰুব দিছিলো। গছ দুডাল যদি মৰি গ'ল এতিয়া লগে লগে লগাব লাগিব, আজিৰ পৰা লগালে 1 মাহত ডাঙৰ হ'ব আৰু, কিন্তু নহলে গছ দুডাল আমি চামি একদম সফট কণ্ডিশ্যন, ইমান ধুনীয়া কণ্ডিশ্যন যে মোৰ ছোৱালীজনীক স্কুলত পঠাম, এইটোতো ছোৱালীজনীৰ কাৰণেই লাভ। গছ দুডাল ডাঙৰ হ'ব লাগিব, অগৰ গছ দিছো, ডাঙৰ হলে তেওঁৰে ইনকাম হ'ব। আৰু থাৰ্ড দিছো যে বাচ্চা 3টাতকৈ আৰু জন্ম নিদিব, সেইটোতো কোনো বেয়া কথা নহয়। বা ST SC হলে 4টাতকৈ জন্ম নিদিব, ইমানটোই। এইখিনি হলেই তেওঁ ইলিজিবল হৈ গ'ল। প্ৰথমবাৰ 10,000 টকা পোৱাটো একদম ইজি, কিন্তু দ্বিতীয়বাৰ আমি ব্যৱসায় কৰিছে নে নাই চাওঁ, কাৰণ নহলে বেংকেও লোন নিদিব আৰু আমিও বেংকক ক'ব দিগদাৰি পাম। দ্বিতীয়বাৰ অলপ ডেফিনেটলি টান হ'ব, ফাৰ্ষ্ট টাইম ইজি হ'ব। So total beneficiary 39 lakhs হ'ব, 3,500 কোটি টকা। এটা আমাৰ বাজেট এনাউন্সমেন্ট আছিল, কেবিনেট ডিসিশন হৈ গ'ল। অহা কালি আমি পেপাৰত দি দিম যে কোন ডেটত ক'ৰ পৰা ল'ব পাৰিব, কাৰণ আমাৰ বেসিক্যালি আজিয়ে মই ডেটটো কোৱা নাই কিয়, ফৰ্মখন প্ৰিন্টিঙত অলপ সময় লাগিছে। এইটোৱে হৈছে উদ্দেশ্য। প্ল্যানটো আমিয়ে বনাই দিম, তেওঁলোকে চুজ কৰিব লাগিব। আমি বনাইছো অলৰেডি, যেনে আমি দুগ্ধ ব্যৱসায়, ব্ৰইলাৰ, বতা চৰাই, গাহৰি প্ৰজনন, মীন প্ৰজনন, ফল মূল খেতি, কৃষি উৎপাদন, এনেকে আমি বনাই দি দিছো। গতিকে আমাৰ এনেকুৱা বিজনেছ প্লেন 100, টোটেল বিজনেছ প্লেন কিমান 145। খুব আমি যোৱা এপ্ৰিলত বাজেট হৈছিল, আমি যথেষ্ট কথা বতৰা কৰি ভাল কৰি বনাইছো 145। আৰু মই ভাবো ইয়াৰে 20 লাখে ব্যৱসায় কৰি দিব, তেতিয়া নেক্সট বছৰ they will get 25 লাখ, নেক্সট বছৰ নহয় within 3 years। অল অসমে এনেকুৱা এখন ৰাজ্য হ'ব, ইমান দিনে সকলো ষ্টেট গভৰ্ণমেণ্টে গ্ৰুপটোক সহায় কৰে। আমাৰ গ্ৰুপটোক সহায় কৰা কাম চলি আছে, কিন্তু গ্ৰুপৰ মেম্বাৰক ডিৰেক্টলি সহায় কৰা আৰু ইমান ডাঙৰ 40 লাখ মহিলা, এইটো ফাৰ্ষ্ট টাইম। না, এইটো যিহেতু প্ৰধানমন্ত্ৰীৰ যিটো আমাক নিৰ্দেশ আছিল যে ব্যক্তিগতভাৱে লাখপতি কৰা, তেতিয়া আমি এইটো আমি আগবঢ়ালো। অলপ বাদ পৰিব, মই ক'লো নে 5 লাখ মহিলা বাদ পৰিব 39 লাখ। গোটেইখিনি আপুনি যদি এটা মহিলাৰ 4টা সন্তান থাকে, তেওঁ টকাটো খৰচ কৰিব সময় ক'ত পাব, ব্যৱসায় কৰিব সময় ক'ত পাব, তেওঁতো বাচ্চাৰ পঢ়া শুনাক লৈ ব্যস্ত থাকিব লাগিব। গতিকে আমি মাতৃ শক্তিটোক সন্মান জনাব লাগিব।